হেল্ল' হেল্ল' আজিৰ এই ভিডিঅ'টো হ'ব এই ফগ লাইট এটা দেখা পাইছে স্কুটিখনত লগোৱা এই ফগ লাইট এটাৰ ওপৰত হ'ব। ঠিক আছে, এই ফগ লাইট এটা মানে কেনেকুৱা কি পোহৰ গোটেইখিনি মই দেখাই আছিলোঁ, কিন্তু মই তাৰে আগতে এন্ধাৰ জেগাত যাব লাগিব। মানে কি ইয়াতেও লাইট ইমান নাই, কিন্তু অলপ হ'লেও পোহৰ আছেতো, সেইকাৰণে মানে এটা গম নাপায়। গতিকে মই পূৰা এন্ধাৰ জেগাত গৈ আছোঁ আৰু ভালকৈ দেখাম মানে এই ফগ লাইট এটা কিমান কেনেকুৱা পাৰফৰ্মেঞ্চ হয়, এইকেইটা দি মানে লং জাৰ্ণি কৰিব পাৰে নে নাই ক'ম। আৰু এইকেইটা ফগ লাইট আপুনি স্কুটি বুলি নহয় দেই, এইকেইটা বাইকতো ইউজ কৰিব পাৰে। এয়া ধৰক আপোনাৰ বুলেট চুলেট হওক বা হিমালয়ান হওক, এইটোতো মানে ইউজ কৰিব পাৰি আৰু। আৰু এইকেইটা মানে কি হয়, ইমান দামীও নহয় ইমান কম দামীও নহয়, মাজৰ হয়। গোটেইখিনি কৈ আছোঁ, ইয়াৰে প্ৰাইচ হৈছে পাৰ পিচ 450 লৈছে দেই, 450 টকা, দুটা মিলি কেনে 800 টকা কৈছে। আৰু এইকেইটা খুব ভাল কোম্পানী হয়, HJG কোম্পানী হয়, HJG কোম্পানীটো জানে। গতিকে এতিয়া আমি এন্ধাৰ জেগাত যাওঁ আৰু আজি বহুত দিনৰ মূৰত মানে মটৰ ব্লগিং কৰিম বুলি ভাবিছোঁ। তো এতিয়া ঘৰৰ পৰা ওলালোঁ, এতিয়া মই গৈ আছোঁ চেক্টৰ 1। চেক্টৰ 1ত মানে কি হয়, তাতে পুৰা এন্ধাৰ থাকিব। এতিয়া এতিয়া বেছি টাইম হোৱা নাই, 7টামান বজাই নাই বুলি ক'ব পাৰি। তো এতিয়া চেক্টৰ 1ত যাওঁ, তাতে গৈ পেলাই পোহৰটো কেনেকুৱা ৰখাই আছে। তো বৰ্তমান মই এতিয়া মোটামুটি এন্ধাৰ ঠাইত আহিছোঁহে, কিন্তু ইয়াতে 2টা মানে লাইট আছে, এইটো এটা আছে, ইফালে এটা আছে। তো আৰু অলপমান আগত যাওঁ। তো বৰ্তমান মই এতিয়া একদম মানে শুনচান জেগাত আহিছোঁ, দেখিছে ইফালে একদম পোহৰে নাই, এই ইফালে 2টামান লাইট আছে আৰু বেছি টাইম হোৱা নাই এতিয়া, মানে 7টামান বাজিছে আৰু। ধৰক ইফালে পৰা গাড়ী অহা যোৱা কৰি আছে, কাৰণ 7টামান বাজিছেহে। এইটো হৈছে চেক্টৰ 1ৰ ৰাস্তা, ইফালে পৰা ইফালে গ'লে আমি উজান বজাৰ পাম হা। আৰু মই আহিছোঁ ইফালে ইফালে পৰা আহিছোঁ। তো এতিয়া মই লাইটটো দিছোঁ, গাড়ী নাই ভাল চান্স, ফগ লাইটটো দি দিছোঁ। এই চাওক পোহৰ দেখিছে কেনেকুৱা, এয়া এতিয়া অফ কৰি দিওঁ, একো নাই। এই চাওক, আৰু বেছি এন্ধাৰ হ'লে বেছি ভাল আছিল, আৰু যদি অলপ এন্ধাৰ থাকিলে হয় আগতে বোলে লাইট চাইট জ্বলিছেতো, সেইকাৰণে মানে ইমান এটা হেৰি হোৱা নাই। এইটোৱে হয় পোহৰ, মানে অকল ফগ লাইটে দিয়ে মানে ইমানখিনি পোহৰ কৰি দিছে। আৰু মই যিহেতুকে টাৱাঙত গৈ আছোঁ, ইয়াৰে আগৰ ভিডিঅ'টোত মই কৈছিলোঁৱে, কৈয়ে আছোঁ। আৰু এইটো মোৰ মানে ইয়াতে লাষ্ট ভিডিঅ' আৰু গুৱাহাটীত, মানে এতিয়া লাষ্ট, টাৱাঙৰ পৰা সেইটো বনামে, ইয়াৰে পিছত আপোনালোকে টাৱাঙৰ ভিডিঅ' দেখা হ'ব। আৰু এইটো ভিডিঅ' দিয়া মানে মই অলৰেডি টাৱাঙত থাকিমে, মানে এইটো ভিডিঅ' মই যেতিয়া আপলোড কৰিম, এইটো ভিডিঅ' মই হয়তো দেৱালী দিনাখন আপলোড কৰিম, মানে দেৱালী কালী পূজাৰ দিনাখন, তেতিয়া দাদাৰ আগত মানে মই এইটো তেতিয়া মানে কি তাৰ আগত মানে মই টাৱাং গৈ পামে, মানে এইবাৰ পোহৰটো দেখাই দিছোঁ চাওক এয়া। আৰু লগতে যদি মই এতিয়া হেডলাইটটো দি দিওঁ, পোহৰটো এনেকুৱা হৈ যাব চাওক, এইয়া দেখিলে এইটো পোহৰটো এনেকুৱা হৈ গ'ল। এতিয়া অকল হেডলাইটটো দি দিছোঁ, এয়া অকল হেডলাইট চলি আছে। আৰু এতিয়া পূৰা অফ কৰি দিলোঁ, আৰু এতিয়া ফগ লাইট চাওক, এয়া দেখিছে। তো এইকেইটা লাইট আপোনালোকে যদি কিনে এটি অৰ্ডাৰৰ পৰা হা, এটি অৰ্ডাৰৰ পৰা যদি এইকেইটা লাইট কিনে, তেতিয়াহ'লে পাৰ পিচ 350 টকা, 400ত পাই যাব। ঠিক আছে, আৰু সেইটো কিছুমানে বেছিও ক'ব পাৰে বা কমো ক'ব পাৰে, মই সেইকাৰণে মানে তো সেইকাৰণে মানে মই নকওঁ যে আপুনি অমুকখন দোকানৰ পৰাই কিনক বা তমুকতে কিনক, এনেকুৱা HJG লাইট আপোনালোকে বিচাৰিলে পাই যাব, টকোবাৰীত পাব। টকোবাৰীত যিবিলাক মানে ফগ লাইটৰ দোকান আছে, মই আগতে এইবিলাক ভিডিঅ' কৰিছিলোঁ বহুতখিনি, এতিয়া আৰু কৰা নহ'লে, এতিয়া দৌৰা দৌৰিত হেৰি কৰিলোঁ, সেইদিনাখন মানে গৈছিলোঁ, কিন্তু ভিডিঅ'টো মানে ভালকৈ কৰা নহ'লে, ক'ৰ পৰা লৈছোঁ কি কথা। আপোনালোকে এখন আছে হেৰি বুলেট জন বুলি আছে, সেইখনৰ পৰাও কিনিব পাৰে, আৰু সেনেকৈ সুধি ল'লে হ'ল আৰু য'ত কমত পায়। আৰু এখন আছে আপোনালোকে টকোবাৰী ফ্লাইঅভাৰখন পাৰ কৰি পেলাই মানে ফ্লাইঅভাৰখনৰ পৰা তলত আহিব লাগে, সেইখনৰ নাম হৈছে অংকিত বুলি, অংকিত অট' অট' বুলি কয়। যদি নম্বৰটো মই গুগলত পাই যাওঁ, মই ডিছক্ৰিপশ্যনত দি দিম, নিশ্চয় দি দিম, তাৰে পৰা কিনিব পাৰে। এই বিচাৰিলে হ'ল, বাকী মই ইয়াৰে যিকেইটা কভাৰ হয় মই হয়তো দিয়ে দিছোঁ ইয়াতে স্ক্ৰীণত বা লাষ্টত গৈ মানে দি দিম। আৰু একবাৰ ভালকৈ চাই লওক এনেকুৱা হয় এইকেইটা, এয়া এনেকুৱা এইকেইটা। আৰু এইকেইটা আপোনালোকে স্কুটি বুলি নহয়, বুলেট হওক বা আপোনাৰ এক্সপালছ হওক, হিমালয়ান চবতে ইউজ কৰিব পাৰে। কিন্তু মই কওঁ যে হিমালয়ান হওক বা এনেকুৱা এক্সপালছ এইবিলাক অলপ ভাল ইউজ কৰিব, মানে ইয়াতকৈও ভাল HJG ব্ৰেণ্ডৰে ইউজ কৰিব, ইয়াতকৈ অলপ ভাল। ধৰক মানে 2000-3000 মানত যিবিলাক আহে আৰু পেয়াৰ হিচাপে, এইকেইটা মোৰ পেয়াৰ 800 টকা পৰিছে, মানে পাৰ পিচ হিচাপে ক'বলৈ গ'লে 450 টকা পৰিছে আৰু। তো যিমান দামী লগায় সিমানে ভাল পাব। এইকেইটা হৈছে 20 ৱাৰ্ড পাৰ পিচ, 20 ৱাৰ্ড হয় এইকেইটা, এইকেইটা 20 ৱাৰ্ড হয়। আৰু যদি আপোনালোকে অলপমান দামী ইউজ কৰিব বিচাৰে, ধৰক 60 ৱাৰ্ডৰো আছে, সেইবিলাকত মানে কি হয় এক্সট্ৰাকৈ ৱেৰিং ইউজ কৰিব লাগে লাগে মানে। তাতে আপোনালোকৰ হিমালয়ান হওক বা এক্সপালছ বুলেট সেইবিলাকত মানে সেনেকৈ ইউজ কৰে, বা KTM 380 এডভেঞ্চাৰ নতুনকৈ ওলাইছে সেইবিলাকত সেইবিলাক লাইট ইউজ কৰে। তাতে আপোনাৰ এক্সট্ৰাকৈ ৱেৰিং আহে, ৱেৰিংটোৰ দাম আছে বহুত, 1500মান লয়, 1500-2000, সেইটো গ'লে সেইটো মানে ফিটিং কৰিলে ভাল হয় আৰু। আৰু সেইটো পোহৰটো ক'ব নোৱাৰে, মানে পাত্তা নাপায় আৰু, এইবিলাকে ভয়ানক পোহৰ কৰি দিলে হয় সেইটো হ'লে। আপোনালোকে গম পালে গোটেইখিনি কথা, কিন্তু মই এতিয়া অলপমান বস্তু দেখাব লগা আছে ঘৰত, সেইখিনি মই দেখাই লওঁ, মানে আমি পেকেটটো দেখাই দিওঁ কেনেকুৱা হয়, তেতিয়া আপোনালোকে গম পাই যাব আৰু। তো এইকেইটাই হৈছে পেকেটকেইটা, এয়া এলিখাই আছে HJG, আৰু গমটো পাইছে HJG মানে এইটো মানে কি হয় বহুত ভাল ব্ৰেণ্ড হয় HJGটো, বহুত ভাল। আৰু ইয়াৰে ভেৰাইটিছ আছে, এনেকুৱা ডিজাইন নহয়, গোল লাগিলে গোল পাব, এনেকুৱা বহুত পায়। আৰু এইটো পাৰ পিচ 450 টকাকৈ লৈছে, দুটা কিনিছোঁ 800 টকা দি। আৰু যদি বাইকত ইউজ কৰে চলি যায়, এই দুটাও চলি যায়।
আৰু যদি অলপমান দামি ইউজ কৰিব বিচাৰে তেতিয়াহ'লে বেছি ভাল। মোৰ মতে বাইকত অলপমান দামি ইউজ কৰিব লাগে। এইকেইটা মোৰ ধৰক 450 দুটা 800 পৰিছে, আৰু মানে আপুনি ধৰক পাৰ পিচ 1500 হ'লে দুটা 3000 পৰিব, কিন্তু সেইকেইটা মানে বেছি ভাল হ'ব আৰু। এনেকুৱাও পায়, এইকেইটা হৈছে 20 ৱাট আৰু সেইকেইটা হৈছে 60 ৱাট, এটাৰে 60 সেইকেইটা। সেইকেইটা মানে ভয়ানক পোহৰ হ'ব আৰু, পুৰা মানে কি ক'ম, অন্ধকাৰত মানে পুৰা ব্ৰাইটনেছ আৰু। তো এইখিনিয়ে আছিলে, দেখাই দিলোঁ, আপোনালোকেও ল'ব পাৰিব। বাই বাই।